শাৰদীয় দুৰ্গ উৎসৱলৈ মাজত মাত্ৰ আৰু কেইটিমান দিন বাকী ইতিমধ্যে দেখা গৈছে চৌদিশে এতিয়া ব্যস্ততা বাঢ়িছে যিহেতু পূজাৰ ব্যাপক প্ৰস্তুতিৰ লগতে মণ্ডপ প্ৰস্তুত কৰাত আৰু এক অঘোষিত প্ৰতিযোগিতাত যেন নামি পৰিছে পূজা কমিটিসমূহ ইতিমধ্যে মই আহি আজি উপস্থিত হৈছোহি ডিগবৈৰ কালিবাৰীৰ হাউচিং এৰিয়া ঊনৈশশ একাশী চনৰ পৰাই এক ব্যতিক্ৰমী ভাৱে পূজা আয়োজন কৰাৰ লগতে ব্যতিক্ৰমী কাৰ্যসূচীৰে এই যি দুৰ্গা পূজা সমিতি তেওঁলোকে উদযাপন কৰি আহিছে আৰু বিগত বৰ্ষৰ দৰে এই বৰ্ষতো এই পূজাভাগ যিহেতু চৌৰাল্লিছ বছৰ বৰ্ষত ভৰি দিছে আৰু এই বৰ্ষত তেওঁলোকে যিহেতু এই যি হিন্দুত্বৰ মাজত একতা এই একতা ভাৱ জীয়াই ৰখাৰ প্ৰয়াসেৰে এনেদৰে খুব সুন্দৰভাৱে প্ৰায় আঠ লাখ ন লাখ টকাৰ বাজেটেৰে এই যি পূজা মণ্ডপ এতিয়া দিনে নিশাই আহ প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে আৰু কাৰিকৰী দিশত কাম কৰা যিসকল লোক বা শিল্পী তেওঁলোকে এনেদৰে এই পূজা মণ্ডপ প্ৰস্তুত কৰাত উঠি পৰি লাগিছে আৰু বৰ্তমান আমাৰ লগত এই পূজা মণ্ডপৰ যিসকল উদ্যোক্তা তেওঁলোক আছে আমি তেওঁলোকৰ মুখেৰে বহু কথা জানিবলৈ যিহেতু চেষ্টা কৰিম আহ কিয়নো এই পূজা মণ্ডপভাৱে ডিগবৈ চহৰৰ মাজত এক বিশেষ স্থান লাভ কৰিবলৈ প্ৰতি বৰ্ষতে সক্ষম হৈ আহিছে আৰু উল্লেখনীয় বিষয় যে এই পূজা মণ্ডপ ভাগত বিগত বৰ্ষত যিহেতু দুহেজাৰ দহ চনত ভাৰতীয় সেনাৰ প্ৰথম পৰমবীৰ চক্ৰ যিহেতু পৰমবীৰ চক্ৰ আহ সন্মান লাভ কৰা শ্বহীদ আব্দুল হামিদ লগতে দুহেজাৰ যিহেতু শ্বহীদ কনকলতা বৰুৱাৰ পৰিয়ালবৰ্ক ইয়াত নিমন্ত্ৰণ দিছিল আৰু তেওঁলোকে ৰাজহুৱা বাবে তেওঁলোকক সম্বৰ্ধনা জ্ঞাপন কৰিছিল আৰু তেনেদৰে বহু বিশিষ্ট ব্যক্তি ইয়াত প্ৰতি বৰ্ষতে পূজাত ইয়াত নিমন্ত্ৰণ জনোৱা হয় আৰু ডিগবৈ চহৰৰ বহু লোক আহি ইয়াত যিহেতু পূজা ভাগ চাবলৈ ইয়াত সমাগম ঘটে হাজাৰ হাজাৰ লোকৰ ইয়াত সমাগম ঘটে আৰু অহাকালিলৈ যিহেতু ষষ্ঠী পূজা আৰু ষষ্ঠী পূজা যিহেতু দেৱী আহ প্ৰতিষ্ঠা কৰা

সেইকাৰণে আমি কিছু বিশিষ্ট মানুহ মাতিছোঁ হিন্দুত বিষয়ে হিন্দু একতা কৰিবৰ কাৰণে সিহঁতে স্পীচ দিব আপোনাৰ বাৰ বাৰ তাৰিখ নৱমীৰ দিনা সেইদিনা ইয়াৰ ভক্তসকলৰ বহুত মানুহ থাকে সেইদিনা মানে আহি হিন্দুত্বক কেনেকৈ বচাই ৰাখিব হিন্দুত্বক কেনে একতা কৰিব এইবিলাক বিষয়ে সিহঁতক মানু মানুহক অলপ জাগ্ৰত কৰিব

মেইন থিমটো নলেজটো থিমটো তাৰে আমি খালী তাক মানে ছাপৰ্ট কৰোঁ আৰু বস্তুটো কেনেকৈ সুন্দৰ কৰিব বিচোঁ এইটোৱে আমাক মানে চেষ্টা কৰোঁ আৰু নিশ্চয় যিহেতু এইসকল আছিল এ উদ্যোক্তা তেওঁলোকৰ মুখেৰে যদি আমি জানিবলৈ যত্ন কৰিলো তেওঁলোকে কৈছে যে বিগত বৰ্ষতে এই বৰ্ষতো এক সুন্দৰ থিম লৈ তেওঁলোকে পূজাভাগ আয়োজন কৰিছে আৰু আজি যিহেতু তেওঁলোকে প্ৰস্তুতি সম্পূৰ্ণ কৰিব লাগিব কিয়নো তিনিচুকীয়া জিলাৰ পূজা বুলি কলে এক অঘোষিত প্ৰতিযোগিতা হয় পূজা মণ্ডপসমূহত আৰু বৰ্তমান দেখা গৈছে ডিগবৰ বহুকেইটা মণ্ডপ ইতিমধ্যে প্ৰস্তুতি এৰ চলাই আছে আৰু এই প্ৰস্তুতিৰ মাজত আমি এতিয়া বৰ্তমান উপস্থিত হৈছো এই ডিগবৰ কালিবাৰী হাউচিং এৰিয়া পূজা মণ্ডপত ইয়াতো দেখা গৈছে কাৰিকৰী দিশত এই যিসকল লোক আছে বা মণ্ডপ প্ৰস্তুত কৰি আছে তেওঁলোকে দিনে ৰাতিয়ে তেওঁলোকে পূজা মণ্ডপ প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে যিহেতু অহাকালিলৈ ষষ্ঠী পূজা আৰু ষষ্ঠী পূজাৰ দিনা দেখা যাব যে প্ৰতিষ্ঠা কৰা হব বেলবন কৰা হব আৰু দেখা গৈছে ইতিমধ্যে একতা বিৰাজ কৰাৰ মানসেৰে এই যি পূজা মণ্ডপ পূজা মণ্ডপটি সুন্দৰভাৱে আটকধুনীয়াকৈ যিহেতু সজাই পৰাই তুলিবলৈ ইতিমধ্যে প্ৰস্তুতি চলোৱা হৈছে স্ক্যান করক এই কিউ কোড গুগল প্লে স্টোরতো পাব এই নিউজ এইটিন অ্যাপ